বছৰে নিউ গুৱাহাটী ৰঙালী বিহুৰ সন্মিলনৰ উদ্যোগত আৰু মোৰ বৰলুইত কলাকৃষ্টি বিকাশ কেন্দ্ৰ মোৰ স্কুলৰ সহযোগত প্ৰতি বছৰে এনেকৈ বিহু নাচৰ কৰ্মশালা আয়োজন কৰি থকা গৈছে আৰু লগত যিকোনো লোকনৃত্য আমি ইয়াত শিকাবলৈ যত্ন কৰোঁ এইবাৰ বিশেষকৈ নেপালৰ পৰা লোকশিল্পী আহিছে আৰু ইয়াতে সদায় একোজন একোজন লোকশিল্পীক বঁটা প্ৰদান কৰা হয় এইবাৰ বিপুল চেতিয়া ফুকন আৰু গোবিন ফুকন দেৱক বঁটা ইতিমধ্যে দিয়া গৈছে এইটো কলিয়াবৰত কৰা গৈছে কমল চন্দ্ৰ মহন্তৰ সোঁৱৰণী অনুষ্ঠানত আৰু এইবাৰ নেপালৰ লোকনৃত্যৰ লগতে আমাৰ প্ৰতিগৰাকী ছোৱালীয়ে আচলতে উলহ মালহৰে এযোৰ মেখেলা চাদৰ পিন্ধি এনেকুৱা পৰিৱেশত ঢোল পেঁপা গগনা বিহু নামৰ লগত বিলীন হৈ গৈছে সেইটোৱেই আচলতে আমাৰ উদ্দেশ্য কাৰণ তেওঁলোকে বিহু কি বিহু নাচৰ যিটো আনন্দ সেই অনুভৱটো আমি কৰিবলৈ যত্ন কৰি আহিছোঁ আৰু সেয়েহে ইয়াত সকলোৱে ইমান মুকলি মনেৰে ওলাই আহে বৰষুণ ৰ'দ বতাহ কোনো কথা নাই খালি নাচিব লাগে কেৱল গতিকে এইটো 28 তাৰিখৰ পৰা আৰম্ভ হৈ 4 তাৰিখে সামৰণি অনুষ্ঠান প্ৰায় 8 দিনৰ গতিকে আমাৰ দুখেই লাগিছে আমি ল'ৰা ছোৱালীখিনিক কাইলৈৰ পৰা আৰু লগ নাপাওঁ গতিকে কাইলৈ ইয়াত অসমৰ অনিমা চৌধুৰীৰ পৰা আদি কৰি সন্ধ্যা বাইদেউকে ধৰি সকলো আহিব আমাৰ শ্ৰদ্ধাৰ অপূৰ্ব বেজবৰুৱা দেৱক আমি একাজলি শ্ৰদ্ধা নিবেদনৰ কাৰণে এটা সাংস্কৃতিক অনুষ্ঠান আয়োজন কৰিছোঁ কাইলৈ গতিকে সকলোকে আমন্ত্ৰণ জনালোঁ আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰা।